গৃহভূমিত চ্যাম্পিয়ন হয় লাইভাৰলৈ স্বাগতম জনাইছো ষ্টুডিঅ'ত মই অস্মিতা গোস্বামী আৰু বিশ্বকাপ জয়ৰ পিছতে হাৰিকেনৰ বাবে বাৰ্বাডোছত আবদ্ধ হৈ পৰা টীম ইণ্ডিয়া অৱশেষত আহি উপস্থিত হ'লহি স্বদেশত গ্ৰাডলি এডামছ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰা বিশেষ চাৰ্টাৰ বিমান যোগে উৰা মৰা টীম ইণ্ডিয়া আজি পুৱা 6:20 অৱতৰণ কৰেহি দিল্লীৰ বিমানবন্দৰত ৰোহিত শৰ্মা নেতৃত্বাধীন ভাৰতীয় ক্ৰিকেট দলটোক দিল্লী বিমানবন্দৰত উষ্ম আদৰণি জনালে বি চি চি আই কৰ্তৃপক্ষৰ লগতে পৰিয়াল তথা অনুৰাগীসকলে ইয়াৰ পিছতে হোটেল আই টি চি ময়ূৰত উপস্থিত হোৱা দলটোক জনালে আদৰণি বিশাল কেক কাটি আদৰণি জনালে টীম ইণ্ডিয়াক টীম ইণ্ডিয়াৰ উপস্থিত হোৱাৰ লগে লগেই এয়া হৰ্ষোল্লাস অগণন ক্ৰিকেট প্ৰেমীৰ মাজত বিমানবন্দৰৰ চাৰিওফালে যথেষ্ট অনুৰাগীৰ ভিৰ ক্ৰিকেট অনুৰাগীৰ ভিৰ বিশেষ চাৰ্টাৰ বিমানযোগে আজি দিল্লী বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতেই দলটোৰ মুখত এয়া বিজয়ৰ সাফল্যৰ হাঁহি পৰিয়ালবৰ্গ তেওঁলোকৰ বন্ধুবৰ্গ লগতে অলেখ অনুৰাগীয়ে উষ্ম আদৰণি জনাইছে ভাৰতীয় ক্ৰিকেট দলটোক আৰু কিছু সময়ৰ পিছতে টীম ইণ্ডিয়াই আজি সাক্ষাৎ কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আৰু সন্ধিয়ালৈ 5:00 মুম্বাইত উলিওৱা হ'ব এক বিশাল বিজয় ৰেলী সন্ধিয়া প্ৰায় 7:30 ৱাংখেড়ে ষ্টেডিয়ামত আজি ভাৰতীয় দলটোক সম্বৰ্ধনা জনোৱা হ'ব বিমানবন্দৰত উপস্থিত হোৱাৰ পিছৰ কিছু মুহূৰ্ত দেখুৱাইছে গৃহভূমিত চেম্পিয়নক আদৰণি জনালে অগণন অনুৰাগীয়ে তিনিটা দিন তেওঁলোকে বাৰ্বাডোছৰ হোটেলতেই আবদ্ধ হৈ আছিল যিটো বতৰ বিধি পথালি যাৰ ফলত তেওঁলোকে নিজৰ গৃহভূমিলৈ উভতি আহিব পৰা নাছিল আৰু অৱশেষত আজি পুৱাৰ ভাগত দিল্লী বিমানবন্দৰত উপস্থিত হোৱাৰ লগে লগে টীম ইণ্ডিয়াক এনেদৰে আদৰণি জনোৱা হৈছে আমি কিছু দৃশ্য দেখুৱাইছোঁ বিশাল এটা কেকৰ জৰিয়তে তেওঁলোকক আদৰণি জনোৱা হৈছে কেক কাটি আৰু আজি পুৱা 6:20 অৱতৰণ কৰে দিল্লীৰ বিমানবন্দৰত এই দলটোৱে ৰোহিত শৰ্মা নেতৃত্বাধীন ভাৰতীয় ক্ৰিকেট দলটোক আজি উষ্ম আদৰণি জনোৱা হ'ল আৰু এনেদৰে লৈ অনা হ'ল দুখনকৈ চাৰ্টাৰ্ড বাছত আৰু কিছু সময়ৰ পিছতে তেওঁলোকে আজি দেশৰ প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰিব আৰু তাৰপিছতে আজি সন্ধিয়াৰ ভাগলৈ তেওঁলোকক উষ্ম আদৰণি জনোৱা হ'ব ৱাংখেড় ষ্টেডিয়ামত তাৰ বাবে আন এক বিশেষ সন্ধিয়া প্ৰায় 7:30 ৱাংখেড় ষ্টেডিয়ামত আন এক বিশাল কাৰ্যসূচী তেওঁলোকৰ আছে লগতে বিশাল এটা ৰেলীৰো আয়োজন কৰা হৈছে বিজয় ৰেলী উলিওৱা হ'ব সন্ধিয়া 5:00 মুম্বাইৰ পৰা উপস্থিত হোৱাৰ লগে লগে এয়া অগণন যি গুণমুগ্ধ বা অনুৰাগী আছিল বহু সময় ধৰি তিনিটা দিন ধৰি তেওঁলোকে অপেক্ষা কৰি আছিল যে কেতিয়ালৈ ভাৰতীয় ক্ৰিকেট দলটো উভতি আহিব তেওঁলোকক এনেদৰে আদৰণি জনাব পাৰিব সম্বৰ্ধনা জনাব পাৰিব আৰু অৱশেষত সেই সপোন পূৰণ হ'ল সকল ক্ৰিকেট অনুৰাগীৰ আৰু ভাৰতীয় দলটোক আদৰি অনাৰ পিছতে এয়া এটা বিশেষ কেকৰ আয়োজন কৰা হ'ল হোটেল আই টি চি ময়ূৰত দলটো উপস্থিত হ'ল আৰু তাৰপিছতে এটা বিশাল কেকেৰে তেওঁলোকক আদৰণি জনালে যিটো ট্ৰফি তেওঁলোকে আজৰি আনিছে সেই ট্ৰফিটোৰ আৰ্হিত বনোৱা হৈছে এটা বিশেষ কেক সংবাদ মাধ্যম আত্মীয় স্বজন বন্ধুবৰ্গ আৰু অগণন অনুৰাগীৰ মাজত আজি সেই আনন্দৰ কন্যা সেই আনন্দৰ জোৱাৰ দেখিবলৈ পোৱা গৈছে দীৰ্ঘ 17 বছৰৰ অন্তত আজি টীম ইণ্ডিয়াই যি সাফল্য অৰ্জন কৰিছে আজিৰ দিনটোত আৰু সেই সাফল্যক লৈ প্ৰতিগৰাকী ভাৰতীয় গৌৰৱান্বিত আৰু এই দলটোক আদৰণি জনোৱা হৈছে এটা বিশাল কেকেৰে য'ত যিখন হোটেলত তেওঁলোকক ৰখা হৈছে আই টি চি ময়ূৰ হোটেল আই টি চি ময়ূৰতে এনেদৰে এটা বিশেষ কেক তাত নিৰ্মাণ কৰা হৈছে প্ৰস্তুত কৰা হৈছে আৰু কেকৰ জৰিয়তে তেওঁলোকক এনেদৰে আদৰণি জনোৱা হয়
আর আমার নেটওয়ার্ক 18 এর সাংবাদিক শঙ্কর আনন্দ এই মুহূর্তে আমার সাথে সংযুক্ত হয়েছে। শঙ্কর জি, আপসে জানা চাহেঙ্গে আইটিসি মেরু মে অভি হ্যাঁ ইন্ডিয়ান ক্রিকেট টিম কেসা মাহল হ্যাঁ অভি ওহাঁ পে। জি শঙ্কর জি, নেটওয়ার্ক 18 আমার সতীর্থ সাংবাদিক শঙ্কর আনন্দ আমার সাথে সংযুক্ত হয়েছে। আর আমি তেওঁৰ জানিবলৈ চেষ্টা করিম যে যেহেতু ক্রিকেট টিমটো এনেদরে গৈ উপস্থিত হয়েছে গৈ আর তারপিছতেই আজি পুৱাৰ ভাগতে 6:20 যেতিয়া দিল্লী বিমানবন্দর বিমানে অবতরণ করলে তার লাখ লাখ অনুরাগীয়ে অধীর আগ্রহে বাট চাই আছিল আর বিমানবন্দর বাহির বহু সংখ্যক অনুরাগী অপেক্ষা করে আছিল আর সেই দলটুক আজি উষ্মভাবে আদরণি জানালে আত্মীয় স্বজন বন্ধুবর্গ সকলে আজি এই ক্রিকেট দলটুক উষ্ম আদরণি জানালে। বিসিসিআই কর্তৃপক্ষর পরিয়াল তথা অনুরাগী জানালে আদরণি। সো ইয়ে কে কনসেপচুয়ালাইজিং তো হামনে জিস দিন ও জিত গয়ে থে হামনে উসি দিন ইসকে বারে মে সোচনা শুরু কর দিয়া থা বাট ইসকো হামনে প্রিপেয়ার করনে কে লিয়ে পুরি রাত লাগাই হ্যায়। টিম অফ শেফস, পেস্ট্রি শেফস এন্ড অল দ্য শেফস ওয়ার ওয়ার্কিং অল নাইট। পুরি রাত লাগা কে হামনে কেক কো প্রিপেয়ার করা হ্যায় অর মর্নিং 5:30 ইয়ে কেক রেডি হুয়া হ্যায় অর ইসকো হাম লেকে আয়ে হ্যায়। আৰু উৰেটো নিশা এনেদৰে এটা বিশেষ কেক তেওঁলোকে নিৰ্মাণ কৰা কৰিলে যিটো ট্ৰফি তেওঁলোকে ইতিমধ্যে সাজি উৰিছে T20 বিশ্বকাপৰ সেই ট্ৰফিটো আৰ্হিত এনেধৰণৰ এটা কেক প্ৰস্তুত কৰা হ'ল যিহেতু তিনিটা দিন ধৰি তেওঁলোকে হোটেলতে আবদ্ধ হৈ আছিল। আৰু এই মুহূৰ্তত পুনৰ শংকৰ আনন্দৰ সৈতে আমি সংযুক্ত হৈছোঁ। শংকৰ জি, আপছে জানা চাহেঙ্গে ইছ ৱক্ত ইণ্ডিয়ান ক্ৰিকেট টিম কাহাঁ পে হে অৰ কেচা মাহল হে অভি ওহাঁ পে। देखिए, इस वक्त हूँ मैं प्रधानमंत्री नरेंद्र मोदी के आवास के ठीक बाहर हूँ और ठीक मेरे पीछे देख सकते हैं ये प्रधानमंत्री आवास है जहाँ पर भारतीय क्रिकेट टीम के सदस्य जो हैं इस मौके पे मौजूद हैं। अगर मामले की अगर बात करें तो जिस तरह से देखा जाए तो पिछले तकरीबन 1.5 घंटे से भारतीय टीम यहाँ पे मौजूद है। हालांकि अगर भारतीय टीम की अगर बात करें तो 7 बजे के लगभग में भारतीय टीम आईजी एयरपोर्ट से बाहर निकली थी और बाहर निकलने के बाद उसके बाद तमाम अपने फैंस का, तमाम अपने दर्शकों का वो अभिवादन स्वीकार कर रही थी। अगर एयरपोर्ट की बात करें तो एयरपोर्ट पर आज सुबह में तकरीबन 2-3 बजे के लगभग में ही वहाँ पर सैकड़ों की संख्या में जो इंडियन क्रिकेट टीम के जो समर्थक है वो पहुँचे थे और कहा जा सकता है कि एयरपोर्ट के अंदर में जिस तरह से जोश, उमंग, खुमारी जो है वहाँ पे देखा जा रहा था। वहाँ पे काफ़ी छोटे छोटे बच्चे, महिलाएं और क्रिकेट समर्थक वहाँ पे पहुँचे थे जो भारतीय टीम का अभिवादन कर रही थी और खुले दिल से स्वागत कर रही थी। और कह सकते हैं कि भारतीय क्रिकेट टीम का क्रिकेट टीम के जो तमाम सदस्य हैं इस वक्त में अभी यहाँ पे मौजूद हैं और यहाँ से निकलने के बाद फिर वो आईटी जो होटल है जहाँ पे उनको ठहराया गया है उस होटल में जाएंगे और तकरीबन शाम में 4 बजे के लगभग में रवानगी का कार्यक्रम है। 4 बजे के लगभग में यहाँ से रवानगी होगी और तकरीबन 6 बजे के लगभग में मुंबई एयरपोर्ट पहुँचने के बाद वानखेड़े स्टेडियम में पहुँचेंगे। और कहा जा सकता है कि जिस तरह से भारतीय टीम का एक जोश जज्बा देखने को मिला तो वहीं उनके जो फैंस हैं उनका भी जोश जज्बा देखने को मिलेगा। शाम के वक्त में मुंबई में आज एक तरह से कह सकते हैं कि भारतीय टीम एक अपनी परेड निकालेगी खुले कार में बैठ करके एक साथ वो तमाम दर्शकों का अभिवादन स्वीकार करेगी। तो एक तरह से कह सकते हैं चाहे इससे पहले जब भारतीय टीम जो वनडे मैच में जिस तरह से ट्रॉफी जीती थी, वर्ल्ड कप का ट्रॉफी जीती थी उस वक्त में जिस तरह से कहा जा सकता है कि कई घंटों तक जिस तरह से पूरे मुंबई में एक कहा जा सकता है पैदल मार्च हुआ था तो ठीक वैसा ही एक कहा जा सकता है कि समय आज देखने को मिलेगा। और तमाम दर्शकों की अगर बात करें, तमाम जो फैंस की बात करें तो आज मुंबई का जो एक माहौल होगा वो एक बहुत ही दर्शनीय होगा, बहुत ही रोमांचक होने वाला है। और दिल्ली की अगर बात करें तो दिल्ली में आज सुबह में एयरपोर्ट पर यहाँ का जो एक सिचुएशन था वो बेहद कहा जा सकता है कि शानदार रहा था क्योंकि छोटे छोटे बच्चे, महिलाएं, क्रिकेट फैंस जो हैं वो इंडियन टीम के जर्सी में आज नजर आ रहे थे। और कहा जा सकता है कि जो जिस तरह से 2020 वर्ल्ड कप कई सालों के बाद जिस तरह से भारत में आया है तो एक तरह से कह सकते हैं वो एक मैच की
जीतने की खुमारी और दूसरे तरफ टीम इंडिया का जो जोश है वो देखने को आज सुबह में मिल रहा था। जी शंकर जी शुक्रिया आपका। আৰু এতিয়া বিপদ সীমাৰ ওপৰে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বানৰ বিভীষিকা অব্যাহত মহাবাহ ব্ৰহ্মপুত্ৰৰ জলস্তৰ কিছু পৰিমাণে হ্ৰাস পাইছে যদিও এতিয়া বিপদ সীমাৰ ওপৰে বৈছে জলস্তৰ ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত বুৰ গৈছে কালীপুৰৰ চক্ৰেশ্বৰ মন্দিৰৰ বিষ্ণু মন্দিৰ ব্ৰহ্মপুত্ৰৰ পানীয়ে লাচিত ঘাটৰ বীৰ লাচিতৰ প্ৰতিমূৰ্তি স্পৰ্শ কৰিবলৈ অলপহে বাকী আছে ইফালে বিগত তিনিটা দিন ধৰি বানৰ কবলত পৰিছে ধাৰাপুৰ পাণ্ডু শান্তিপুৰ কুমাৰপাৰা আদি অঞ্চল আনহাতে যিকোনো মুহূৰ্ততে ফাঁচি বজাৰত সোমাব পাৰে ব্ৰহ্মপুত্ৰৰ পানী বৰ্তমান মহাবাহুৰ জলস্তৰ 50.62 চেণ্টিমিটাৰ ব্ৰহ্মপুত্ৰৰ জলস্তৰ ক্ৰমান্বয়ে কিন্তু বৃদ্ধি পাবলৈ ধৰিছে যদিও বা এতিয়া হ্ৰাস পাইছে কিন্তু বিপদ সীমাৰ ওপৰতে এতিয়াও আছে জলস্তৰ কালীপুৰৰ চক্ৰেশ্বৰ মন্দিৰৰ বিষ্ণু মন্দিৰ বাঢ়নী পানীত বুৰ যোৱা দৃশ্য দেখিবলৈ পোৱা গৈছে পাণ্ডুৰ যদি দৃশ্য আমি দেখুৱাওঁ পাণ্ডুটো পানীৰ কবলত পৰিছে বহুকেইটা অঞ্চল য'ত পাণ্ডুৰ ঘৰৰ ভিতৰত এনেদৰে পানী সোমাই গৈছে সেই দৃশ্য দেখিবলৈ পোৱা গ'ল লগতে ব্ৰহ্মপুত্ৰৰ পানী এতিয়া লাচিত ঘাটৰ বীৰ লাচিতৰ প্ৰতিমূৰ্তি স্পৰ্শ কৰিবলৈ অলপহে বাকী আছে অৰ্থাৎ বিপদ সীমাৰ এতিয়াও ওপৰে বৈ আছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ যদিও বা কিছু কমিছে জলস্তৰ কমিছে কিন্তু বিপদ ঘণ্টা এতিয়াও অব্যাহত আছে ইফালে তিনিটা দিন ধৰি বানৰ কবলত আছে ধাৰাপুৰ পাণ্ডু শান্তিপুৰ কুমাৰপাৰা আদি অঞ্চল এইসমূহ অঞ্চল বিশেষকৈ পানীৰ কবলত পৰিছে আৰু মানুহৰ ঘৰে ঘৰে পানী সোমাইছে ইয়াত চাওক আমি পাণ্ডুৰ দৃশ্য দেখুৱাইছোঁ য'ত ঘৰৰ ভিতৰত পানী বয় বস্তু নষ্ট হৈছে তলৰ বস্তু ওপৰলৈ ৰাখিবলগীয়া হৈছে অৰ্থাৎ তাৰপিছতেই খাদ্য সামগ্ৰী নিৰ্মাণ কৰাকে আদি কৰি বিভিন্ন ইয়াৰ কিতাপ পত্ৰ টেবুলৰ ওপৰত ৰাখিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে কাপোৰ কানি নষ্ট হোৱা দেখিবলৈ পোৱা গৈছে এনেধৰণৰ প্ৰতিটো অঞ্চলতে দেখিবলৈ পোৱা গ'ল ধাৰাপুৰ শান্তিপুৰ কুমাৰপাৰাটো একেই অৱস্থা যে এতিয়া ঘৰৰ ভিতৰলৈ পানী সোমাইছে যাৰ ফলত এতিয়া দিশহাৰা হৈ পৰিছে সকলো যে কলৈ যাব ঘৰৰ ভিতৰতো একাঠো পানী আৰু সমান্তৰালভাৱে বিচনাতে উঠি তেওঁলোকে সময় পাৰ কৰিবলগীয়া হৈছে যে কেতিয়ালৈ এই জলস্তৰ কমিব আৰু ঘৰৰ পৰা পানী আঁতৰি যাব ঘৰৰ পানী নাইকিয়া হ'লেও কিন্তু যেনেধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈ পানী শুকোৱাৰ পিছত সেই অৱস্থাৰ বাবেও তেওঁলোকে এতিয়া মোকাবিলা কৰিব লাগিব বিভিন্ন ৰোগেও দেখা দিয়ে এই পানী শুকোৱাৰ ফলত গতিকে এনেধৰণৰ এটা দুৰ্বিষহ জীৱন তেওঁলোকে কটাবলগীয়া হৈছে ঘৰৰ ভিতৰত এই পানী হোৱাৰ ফলতে খাদ্য সামগ্ৰী তেওঁলোকে ওপৰে উঠাই ৰাখিছে আজিৰ দিনটোৰ বাবেও আশা কৰা হৈছে যে কিছু পৰিমাণে পানী হ্ৰাস পাব ফাঁচি বজাৰত সোমাব পাৰে ব্ৰহ্মপুত্ৰৰ পানী তাক লৈ এতিয়া ফাঁচি বজাৰ ব্যৱসায়ী অনুষ্ঠান প্ৰতিষ্ঠান বা ব্যৱসায়ীসকল বৰ্তমান শংকিত হৈ পৰিছে আৰু এইখিনি মুহূৰ্তত প্ৰিয়ব্ৰত আছে আমাৰ সৈতে সংযুক্ত হৈ প্ৰিয়ব্ৰত আপুনি ক'ত উপস্থিত আছে আৰু তাত কি পৰিস্থিতি এই মুহূৰ্তত হয় ৰশ্মিতা বৰ্তমান মই পাণ্ডু ঘাটত উপস্থিত আছোঁ পাণ্ডুৰ যি চুইচ গেট আছে শিৱ মন্দিৰ চুইচ গেট তাৰ পাৰতে উপস্থিত আছোঁ আৰু বিগত প্ৰায় 7 দিনৰ পৰা দেখিবলৈ পোৱা গৈছিল যে অঞ্চলটোত পানীৰ পৰিমাণ বাঢ়িছিল আৰু যিহেতু ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি পাইছিল আৰু তাৰ পৰিপ্ৰেক্ষিততে দেখিবলৈ পোৱা গৈছিল এই সমগ্ৰ অঞ্চলটোতো পানীৰ পৰিমাণ বাঢ়িছিল আৰু জলস্তৰ বৃদ্ধি পাইছিল আৰু লগতে এক ভয়ংকৰ পৰিস্থিতিৰ সূচনা হৈছিল যোৱাকালিৰ দিনটোত আমি সামগ্ৰিক দৃশ্যসমূহ দেখুৱাইছিলোঁ যে কেনেধৰণে এআঠুৰ পৰা এককাল পৰ্যন্ত পানীত সহাৱস্থান কৰিবলগীয়া হৈছিল লোকসকলে আৰু তাৰপিছত দেখুৱাইছিলোঁ যে কেনেধৰণে তেওঁলোকে বিচনাৰ ওপৰতে এক প্ৰকাৰ গোটেই তেওঁলোকৰ কামসমূহ চলাই যাবলগীয়া হৈছিল খাদ্যবস্তুৰ অভাৱ ঘটিছিল পানীৰ অভাৱ ঘটিছিল খোৱা পানীৰ অভাৱ ঘটিছিল বিভিন্ন ধৰণৰ ঔষধ পাতিৰ অভাৱ ঘটিছিল আৰু আজি কিছু পৰিমাণে পানী শুকাইছে যদিও অতি কদৰ্যময় পৰিৱেশৰ সূচনা হৈছে যি দুৰ্গন্ধ ইয়াৰ পৰা সৃষ্টি হৈছে তাৰ পৰা যে কোনো ধৰণৰ ভয়ংকৰ বেমাৰ উৎপন্ন হ'ব পাৰে বা ভয়ংকৰ ধৰণৰ অসুবিধাৰ সৃষ্টি হ'ব পাৰে অঞ্চলটোৰ সমগ্ৰ অঞ্চলটোত সেয়া এক কথা ঠিক হৈ পৰিছে আৰু যিখন চুইচ গেট আছে পাণ্ডুৰ শিৱ মন্দিৰৰ কাষত যি চুইচ গেট আছে এই চুইচ গেটৰ কাষতেই আচলতে এনেধৰণৰ পানীৰ সৃষ্টি হৈছিল আৰু কিছু সময় পিছতে আহি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই সমগ্ৰ অঞ্চলটোৰ যি পৰিস্থিতি আছে পৰিস্থিতিৰ বুজ ল'ব আৰু তাৰ পৰিপ্ৰেক্ষিততে বৰ্তমান সময়ত গোটেই যি নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে বা যিসমূহ পৰিদৰ্শন কৰিবলৈ যিহেতু আহিব গতিকে গোটেই কথা বতৰাবোৰ চোৱা হৈছে আৰু কালিৰ দিনটোত আমি সামগ্ৰিক দৃশ্য দেখুৱাইছিলোঁ যে কেনেধৰণৰ এক দৃশ্য কেনেধৰণৰ ভয়ংকৰ পৰিস্থিতিৰ সূচনা হৈছিল আৰু যিহেতু অতি ভয়ংকৰ পৰিৱেশ আচলতে গতিকে
আজিৰ দিনটোতো হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা কালি দিনটোত এটা অভিযোগ উত্থাপন হৈছিল যে কোনো ধৰণৰ তেওঁলোকৰ যিসমূহ কাউন্সিলৰ আছে বা অন্য জনপ্ৰতিনিধি আছে কোনো আহি উপস্থিত হোৱাই নাই কোনো তেওঁলোকৰ প্ৰতি সহাৰি জনোৱা নাই এটুপি খোৱা পানী প্ৰদান কৰা নাই বা খাদ্য যি ঔষধ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু তাৰপিছতে আজিৰ দিনটোত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আহি কিছু সময় পিছতে ইয়াত উপস্থিত হ'ব বুলি জনাইছে গতিকে তেওঁলোকৰ বাবে একো আশাবত কথা বুলি ক'ব লাগিব এটা যদি আপোনাৰ ওচৰলৈ অকণমান আহোঁ পানী হৈছিল ইয়াতে কিমান হৈছিল পানী বিদ্যুৎ সংযোগৰ কথা যদি চাবলৈ যাওঁ বিদ্যুৎ সংযোগ আছে বৰ্তমান তাত হয় ছাৰ যদিও বা পানীয়ে অতি ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল যোৱা কালিৰ দিনটোত বা পৰহিৰ দিনটোত কিছু পৰিমাণে বিদ্যুৎ কৰ্তন কৰা হৈছিল বুলি জানিব পৰা গৈছে যিহেতু বহুতো সতৰ্কতা থাকে তাত বহুতো ছেফটিৰ কাৰণ থাকে গতিকে যোৱা কালি আৰু পৰহিৰ দিনটো কিছু পৰিমাণে পানী যি বিদ্যুৎ সংযোগ আছে বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰা হৈছিল কিন্তু আজিৰ দিনটো যিহেতু পানী কমি আহিছে গতিকে বিদ্যুৎ সংযোগ বৰ্তমান সময়ত দিয়া হোৱা দেখিবলৈ পোৱা গৈছে আৰু যিসমূহ আচলতে যোৱা নিশাৰ ভিতৰতে যে তেওঁলোকৰ বাবে যি পানীৰ ব্যৱস্থা কৰা হৈছিল বুলি কোৱা হৈছে তেওঁলোকৰ চক্ৰ বিষয়ে আহি খবৰ লৈছিল বুলি জনাইছে আমাক আৰু গতিকে আজি আপোনালৈ মহানগৰীৰ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিবলৈ আজি তাত উপস্থিত হ'বগৈ অসমৰ মুখ্যমন্ত্ৰী ৰাজ্যত বান বিভীষিকা চৰকাৰী তথ্য অনুসৰি উজনি নামনি মিলি 29খনকৈ জিলাৰ 2800খন গাঁও বানৰ কবলত পৰিছে নেৰানেপেৰা বৰষুণৰ ফলত বিপদ সীমাৰ ওপৰেৰে বৈছে বৰাক ব্ৰহ্মপুত্ৰকে ধৰি কেইবাখনো নৈ উপনৈ জলস্তৰ বানত ক্ষতিগ্ৰস্ত হৈছে 16,25,89 লোক ৰাজ্যৰ 515টা আশ্ৰয় শিবিৰত আছে 25,744 বানাক্ৰান্ত আশ্ৰয় শিবিৰত আছে 11,038 পুৰুষ 9,874 মহিলা ৰাজ্যৰ আশ্ৰয় শিবিৰত আছে 4,694 শিশু বৰ্তমানলৈকে ৰাজ্যত বানত মুঠ 43 লোকৰ সলিল সমাধি ঘটিছে ইফালে বানৰ কবলত পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বহু অংশ বানৰ কবলত পৰিছে মুঠ 11,20,165 জীৱ জন্তু ঘৰ দুৱাৰ বাট পথ জলমগ্ন হৈ পৰাত বানপীড়িতৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে সত্ৰ নগৰী মাজুলীত কাল ৰূপ ধাৰণ কৰিছে মহাবাহু ব্ৰহ্মপুত্ৰই বানে উটুৱাই নিছে 26টা বাসগৃহ ঘৰ বাৰী হেৰুৱাই সৰ্বশান্ত হৈ বহুজনে হিয়া ঢাকুৰি কান্দিছে ইফালে মঙলবাৰে পুৱাই ভাঙি পৰিল নগাঁৱৰ জীৱনৰেখা চোৰ হাতীমোৰা মথাউৰি ডিব্ৰুগড়ৰ টেঙা খাটত বুঢ়ীদিহিঙে ছিঙিলে হাতী বন্ধা মথাউৰি কেৱল সেয়াই নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত বানে সিটোৰ পিছত ইটোকৈ মথাউৰি ছিঙাৰ ফলত বিভীষিকাৰ সৃষ্টি কৰিছে বৰপেটা জিলাতো এতিয়া বিস্তীৰ্ণ অঞ্চল বানত বুৰ গৈছে ৰাজ্যৰ বান পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ পৰিছে চৰকাৰ বান পৰিস্থিতিক লৈ কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে কাইলৈৰ পৰা জিলাই জিলাই বানৰ বাহৰ পাতি বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিব মন্ত্ৰীসকলে তিনিটা দিনৰ বাবে সংশ্লিষ্ট জিলাসমূহত বাহৰ পাতিব 21জনকৈ মন্ত্ৰীয়ে ডিব্ৰুগড় তিনিচুকীয়ালৈ যাব মন্ত্ৰী ৰঞ্জিত দাস চৰাইদেউত বাহৰ পাতিব মন্ত্ৰী যোগেন মোহনে শিৱসাগৰ যোৰহাটলৈ যাব মন্ত্ৰী বিমল বৰা ধেমাজি লখিমপুৰত বাহৰ পাতিব মন্ত্ৰী ৰণোজ পেগুৱে শোণিতপুৰত বাহৰ পাতিব মন্ত্ৰী পীয়ুষ হাজৰিকাই মাজুলীৰ বান পৰিস্থিতি পৰিদৰ্শন কৰিব মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই ওদালগুৰিত বাহৰ পাতিব মন্ত্ৰী নন্দিতা গাৰুচাই আৰু অহা সপ্তাহত বৰাকলৈ যাব মন্ত্ৰীৰ এটা দল তিনিৰ পৰা 4 দিন ধৰি বৰাকত বাহৰ পাতিব মুখ্যমন্ত্ৰীয়ে কাইলৈ মাজুলীৰ পৰিস্থিতিৰ বুজ ল'ব মুখ্যমন্ত্ৰীয়ে আৰু ডিব্ৰুগড়ৰ বান পৰিস্থিতিও চাবলৈ তালৈ যাব মুখ্যমন্ত্ৰী অন্যান্য জিলাৰো বান পৰিস্থিতি পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীয়ে ছেপ্টেম্বৰৰ ভিতৰত ক্ষতিগ্ৰস্ত স্থানসমূহ নিৰ্মাণ কৰিব চৰকাৰে অহা বৰ্ষৰ মাৰ্চৰ ভিতৰত চৰকাৰে মেৰামতি কৰিব ক্ষতিগ্ৰস্ত অনুষ্ঠান প্ৰতিষ্ঠান বান সাহায্যৰ বাবে চৰকাৰে 19,000 মেট্ৰিক টন চাউল মুকলি কৰিছে জিলা আয়ুক্তসকলক ক্ষয়ক্ষতিৰ বুজ লৈ প্ৰতিবেদন প্ৰস্তুতৰ দিছে নিৰ্দেশ ৰাজ্যত বানত এতিয়ালৈকে 38জন লোকৰ হৈছে প্ৰাণহানি আক্ৰান্ত ৰাজ্যৰ 28খন জিলাৰ 2208খন গাঁও আক্ৰান্ত 11,00,000 লোক বানত ক্ষতিগ্ৰস্ত 40টা মথাউৰি 52খন দলং ৰাজ্যৰ শেহতীয়া বান পৰিস্থিতি সম্পৰ্কে বিতংভাৱে আলোচনা হয় আমাৰ ৰাজ্যখনৰ বিভিন্ন স্থানত বানপানীয়ে ৰাজ্যক যথেষ্ট ক্ষতি সাধন কৰিছে আৰু বৰ্তমানলৈকে আমাৰ 28খন জিলাত বানপানীয়ে আক্ৰান্ত কৰিছে আপোনালোক
সকলোৱে জানে যে আমাৰ এইবাৰৰ বানপানীত প্ৰায় 84 ৰেভিনিউ চাৰ্কেল এফেক্টেড হৈছে, 84টা ৰাজচক্ৰ। আৰু বৰ্তমানলৈকে আমাৰ হাতত পোৱা পৰিসংখ্যা অনুসৰি 2208খন গাঁও আমাৰ বানপানীয়ে এফেক্ট কৰিছে যোৱা কালি নিশালৈকে যিটো বাতৰি, আৰু 11,34,446জন গৰাকী জনসংখ্যাক এই ফ্লাডে বা এই বানপানীয়ে চুই গৈছে। যদি আমি ক্ষয়ক্ষতিৰ পৰিমাণলৈকে চাব যাওঁ, তেতিয়াহ'লে ফাৰ্ষ্ট ৱেভ, ছেকেণ্ড ৱেভ, এই ধৰণে আমি ক্ষয়ক্ষতিৰ এটা বিশদ হিচাপ উলিয়াব লাগিব। আৰু কিছু পৰিমাণে হ্ৰাস পাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতি। পানী কমিছে যদিও বন্য জীৱকুলৰ মাজত এতিয়াও হাহাকাৰ অৱস্থা। ৰাষ্ট্ৰীয় উদ্যানখনৰ 223টা বন শিবিৰৰ 178টা বন শিবিৰ জলমগ্ন হৈ পৰিছে। বানৰ প্ৰকোপত ওখ স্থান বিচাৰি একাংশ বন্যপ্ৰাণী আশ্ৰয় লৈছে উদ্যানৰ হাইলেণ্ড আৰু কাৰ্বি পাহাৰত। আনহাতে একাংশ বন্যপ্ৰাণী ওলাই আহি আশ্ৰয় লৈছেহি জনাঞ্চলত। বুধবাৰে নিশা মানুহৰ পাকঘৰত শোৱনি কোঠাত আশ্ৰয় লোৱা পহু উদ্ধাৰ কৰিছে বন বিভাগে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত উদ্ধাৰ বানত মাটিৰ পৰা বিচ্ছিন্ন হোৱা এটা গড় পোৱালি। কাজিৰঙাৰ হালধিবাৰীত পাণবাৰী বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰই ট্ৰেংকুলাইজ কৰি উদ্ধাৰ কৰিছে ডেৰ বছৰীয়া গড়ৰ পোৱালিটো। প্ৰায় 3 ঘণ্টা প্ৰচেষ্টাৰ অন্তত উদ্ধাৰ কৰা হৈছে গড় পোৱালিটো। বানত সাঁতুৰি পাৰাপাৰ হোৱা গড় পোৱালিটোক প্ৰথম অৱস্থাত সাধাৰণভাৱেই উদ্ধাৰ চেষ্টা চলিছিল, যদিও পোৱালিটোৱে উদ্ধাৰকাৰী দলক খেদা খেদি কৰাৰ পিছত ট্ৰেংকুলাইজ কৰি গড় পোৱালিটোক উদ্ধাৰ কৰা হয় বুলি জনায় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ DFO অৰুণ বিগনেছে। উদ্ধাৰ কৰা গড় পোৱালিটোক কাজিৰঙাৰ পাণবাৰীস্থিত বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰলৈ পৰ্যবেক্ষণৰ বাবে নিয়া হয়। এটা গড় পোৱালি ৰাখি কৰা হৈছে, বানপানীটো ওলাই আহিছিল আৰু পানীৰ মাজত বহুত সময় থাকি আছিল। আমি অবজাৰ্ভ কৰি আছিলোঁ যদি এইটো মাৰ ওচৰত আহিব বুলি, এনেকৈ কনফাৰ্মেশ্যন পোৱা নাই, মাৰ ওচৰত অহা নাই। সেইকাৰণে এইটো ইমিডিয়েটলি ৰেস্কিউ কৰি ৰিহেবিলিটেশ্যনৰ নেক্সট ষ্টেপ ল'বলৈ আমি ডিচিশ্যন লোৱা হৈছিল। তাৰপিছত এইটো আমাৰ নেচাৰেল হাইৱেত বুঢ়ীমাই থান পাৰ কৰি অলপ দূৰতে এইটো ৰেস্কিউ কৰা হৈছিল, খেদা খেদি কৰিছিল। সেইকাৰণে এইটো ৰেষ্ট হোৱালৈকে আমি ৱেইট কৰিবলগীয়া হৈছিল আৰু ৰেষ্ট কৰাৰ পিছত আমি ইমিডিয়েটলি এইটো ট্ৰেংকুলাইজ কৰি ৰেস্কিউ কৰিছিলোঁ। এইটো লাগিছে, সেইটো মানে এইটো গড় পোৱালিৰ এক্টিভিটি অলপ কাম হোৱাৰ পিছতে আমি এপ্ৰ'চ কৰিব পাৰোঁ, সেইকাৰণে আমি ৱেইট কৰি আছিলোঁ। তো আৰু বানৰ কবলত বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ইতিমধ্যে উদ্যানখনত যথেষ্ট এক ভংগৰ পৰিস্থিতি বিৰাজ কৰিছে। বিতুপন বৰাৰ সৈতে পুনৰবাৰ সংযুক্ত হৈছে। বিতুপন, ইতিমধ্যে কাজিৰঙাৰ কেইবাটাও বন শিবিৰ জলমগ্ন হৈ পৰিছে, এটা গড় পোৱালি ওলাই আহিছিল আৰু য'ত ইতিমধ্যে যেনে তেনে উদ্ধাৰ কৰা হৈছে। গতিকে এই মুহূৰ্তত তাত কেনেধৰণৰ পৰিস্থিতি, কি কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে, পুনৰ আপোনাৰ পৰা জানিব বিচাৰিম। হয় ৰশ্মিতা, চাওক আচলতে কিছু সামান্য পৰিমাণে কাজিৰঙা ৰাষ্ট্ৰীয় বান পৰিস্থিতি যি খাম কাটিছে, লাহে লাহে পানী কমি বৰ্তমানো 75% অঞ্চল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ জলমগ্ন হৈ আছে। আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 223টা বন শিবিৰৰ 141টা বন শিবিৰ বৰ্তমানলৈকে জলমগ্ন হৈ আছে বুলি শেহতীয়া কিছু সময় পূৰ্বে আমালৈ তথ্য আহিছে। আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যিসমূহ বন্যপ্ৰাণী, একাংশ বন্যপ্ৰাণী যদি হাইলেণ্ডত আশ্ৰয় লৈছে, একাংশ কাৰ্বি পাহাৰৰ দিশে ঢাপলি মেলিছে। আৰু সেই কাৰ্বি পাহাৰলৈ ঢাপলি মেলা বন্যপ্ৰাণীসমূহ সুৰক্ষা দিয়াৰ ক্ষেত্ৰত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ, অসম আৰক্ষী আৰু জিলা প্ৰশাসনে আচলতে বহু ব্যৱস্থা গ্ৰহণ কৰিছে। কাৰণ দেখিবলৈ পোৱা গৈছে যে বিগত সময়ত বহু বন্যপ্ৰাণী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই যোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰাৰ সময়ত দুৰ্ঘটনা সংঘটিত হৈ মৃত্যু হয়। আৰু সেই দুৰ্ঘটনা ৰোধ কৰিবৰ কাৰণে অসম চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে, মুখ্যমন্ত্ৰীয়ে বিশেষকৈ কাজিৰঙা বন্যজন্তুৰ ওপৰত বিশেষ গুৰুত্ব দিয়া দেখিবলৈ পোৱা গৈছে। আৰু সেয়েহে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত যিসমূহ বাহন উজনিৰ পৰা নামনিলৈ বা নামনিৰ পৰা উজনিলৈ অহা যোৱা কৰে, সেই বাহনসমূহ এক কনভয় কৰি পেলাই আচলতে আৰক্ষী আৰু বন বিভাগৰ যুটীয়াভাৱে কনভয় কৰি পেলাই তেওঁলোকক এই কাজিৰঙা অঞ্চললৈ পাৰ কৰি দিয়া হয়। মই দেখুৱাই আছো সামগ্ৰিক দৃশ্য, মই আছো বৰ্তমান হালিবাৰী অঞ্চলত। ইয়াত আৰক্ষী, বন বিভাগ সকলো ব্যস্ত হৈ আছে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণী কোনো হানি বিঘিনি নঘটক, সেয়ে তেওঁলোকক সুৰক্ষা দিয়াৰ বাবে মহিলা বনকৰ্মী হওক বা আৰক্ষীয়ে হওক তেওঁলোক ওলাই আহিছে। আৰু এইসকল বনকৰ্মী বা আৰক্ষী লোকে দিনে নিশাই আচলতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যিসমূহ বন্যপ্ৰাণী, সেই বন্যপ্ৰাণীসমূহ সুৰক্ষা দিয়াত ব্যস্ত হৈ পৰিছে। আৰু যিহেতু
বন্যপানী সমূহ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰৰ দিশে গতি কৰে। সেই গতি কৰা বন্যপানী সমূহ কাৰ্বি পাহাৰ অঞ্চলত পাহাৰত আচলতে তেওঁলোকক সুৰক্ষা দিয়া হয় আৰু সুৰক্ষা দিবলৈ কাৰ্বি আংলং আৰক্ষী আৰু কাৰ্বি আংলং বন বিভাগে তেওঁলোকে যুটীয়াভাৱে কাৰ্বি হাবিৰ মাজত আচলতে পাহাৰৰ ওপৰত তেওঁলোকে কেম্প সাজি লৈ তেওঁলোকে তাত কৰ্তব্য সম্পাদন কৰি থকা দেখিবলৈ পোৱা গৈছে বা তেওঁলোকে আমাক ইতিমধ্যে অৱগত কৰিছে। নিশ্চয় নিশ্চয় হাইলেণ্ডতো বহুত বন্যপ্ৰাণী আমি ইতিমধ্যে নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক ভিডিঅ' যোগে দেখুৱাই আহিছোঁ যে কিমান হাইলেণ্ডত বন্যপ্ৰাণী আশ্ৰয় লৈ আছে আৰু 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে বহু বন্যপ্ৰাণী আশ্ৰয় লোৱা দেখা গৈছে। বিশেষকৈ বেছি সংখ্যক পহু আচলতে ইয়াত আশ্ৰয় লৈ থকা দেখিবলৈ পোৱা গৈছে আৰু কালি এটা গড় পোৱালি উদ্ধাৰ কৰিছে বন বিভাগে আৰু এতিয়া শেহতীয়া যি আমি যি আজি তথ্য পাইছোঁ বৰ্তমানলৈকে 72টা বন্যপ্ৰাণী ইতিমধ্যে বন বিভাগ আৰু জি চি ডাব্লিউ আৰ চি আছে তেওঁলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে বুলি জানিবলৈ দিছে আৰু বানৰ প্ৰকোপত বৰ্তমানলৈকে 17টা বন্যপ্ৰাণী ইতিমধ্যে মৃত্যু হৈছে বুলি আমাক বন বিভাগে তথ্য প্ৰকাশ কৰিছে। ৰশ্মিতা ধন্যবাদ জনাইছোঁ বিতপন আপোনালৈ আৰু প্ৰয়োজন যদি হয় তেতিয়াহ'লে 100 বনকৰ্মী দেৰগাঁৱৰ পৰা লৈ অনা হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে সংবাদমেল যোগে সদৰি কৰিছিল যে কাজিৰঙাৰ বান পৰিস্থিতি যদি যথেষ্ট পৰিমাণে পুনৰ এনেধৰণৰ বেছি বেয়ালৈ যায় বা বেছি জলমগ্ন হৈ পৰে বন শিবিৰসমূহ তেতিয়াহ'লে অধিক তাত বন্যপ্ৰাণী সুৰক্ষাৰ বাবে বনকৰ্মী নিয়োগ কৰা হ'ব। খবৰ নিজাম বাতৰি সময় হ'ল আন এটি বিৰতিৰ।